জোনাক যে মোৰ বৰ প্ৰিয় জানা, মনত আছে জোনাক ৰাতি সেই খিৰিকীখনৰ কাষতে বহি তুমি মই কথা পতা, সপোন দেখা কথা। অকণ ব্যস্ত নগৰীখনৰ পৰা ওলাই আহি সপোনৰ নগৰীখনত প্ৰায়ে ভুমুকি মাৰিছিলোঁ আমি। সপোনবোৰ মায়াবী ঠিকেই, নজনা নহয়, কিন্তু প্ৰতিটো সপোনৰ মুখ্য চৰিত্ৰ তুমি ময়েই আছিলোঁ। সপোনবোৰ যেন আকাশখনত চকমককৈ জিলিকি উঠিছিল। আমাৰ সেই সপোনবোৰ, সেই সোণোৱালী কথাবোৰ, আমাৰ সেই প্ৰেম, আকাশ তৰা আৰু সেই বৰষুণ জাক, লগত বেকগ্ৰাউণ্ড মিউজিক। तुझ में खोया रहूं मैं, मुझ में खोए रहे तू, खुद को ढूंढ लेंगे फिर कभी। কি যে ৰোমাঞ্চকৰ। আকাশখনলৈ চাই থকাৰ মাজতে যে তুমি মোৰ চকুজুৰিলৈ চাই কৈছিলা, ৰোমন্থনত আশ্চৰ্য হৈ পৰে জানা তোমাৰ এই দুচকু, কিয় ইমান ধুনীয়া। পলকতে আকৃষ্ট কৰিলে মোক তোমাৰ এই হৰিণী নয়নে। তুমি দুচকুত কাজল সানিবা না, মই বৰ ভাল পাওঁ। মই তৎক্ষণাত কৈ উঠিছিলোঁ, কাজল মই বেয়া পাওঁ, কান্দিলে বেয়া হৈ যায়। তুমি খুব হাঁহি এটা মাৰি কৈছিলা, ধেত পাগলী, মই তোক নকন্দাও নহয়। উফ, কি যে হ'ব। এই সকলোবোৰেই ডায়েৰীৰ পৃষ্ঠাত আজীৱন জিলিকি থাকিব আৰু সাক্ষী হৈ ৰ'ব আকাশ তৰা। জোনাক, তুমি সদায় জোনাক হৈয়ে থাকিবা। বিষাদৰ কলীয়া ডাৱৰে ঢাকিব নিদিবা নিজক। ভয় হয় মোৰ, কিজানিবা মহানগৰীৰ চঞ্চলতাত চঞ্চল হৈ যোৱা, আৰু মৰমবোৰৰ উপহাৰ হিচাপে কেতিয়াও অশ্ৰু নিদিবা। মৰমবোৰক সদায় জীয়াই ৰাখিবা নিজৰ মাজত। এটা কথা কি জানা, তোমাৰ মোৰ গধূলিৰ সেই একাপ চাহৰ আড্ডাৰ লগতে উজান বজাৰৰ ফুচকা খোৱাৰ আমেজ সেইদিনাহে মিছ কৰোঁ, যিদিনা সেই হাঁহি ফূৰ্তিবোৰৰ সমভাগী হ'বলৈ তুমি ওচৰত নাথাকা। কেতিয়াবা যন্ত্ৰণাই বৰকৈ হেঁচা মাৰি ধৰিলে তোমাৰ সেই কথাষাৰ মনত কৰোঁ। তুমি যে কৈছিলা, হাঁহি থাকিবাচোন, ভাল লাগে। তোমাৰ সেই হাঁহিটোতেই মই সকলো সুখ বিচাৰি পাওঁ। মোৰ জীৱনৰ হেৰাই যোৱা ছন্দত তোমাৰ হৃদয়ৰ পৰশ লাগি মোৰ কবিতাবোৰো জীপাল হৈ উঠে মৰহি যোৱা গোলাপটোৰ দৰেই। নাজানো এয়া সীমাহীন আশা নে পৰিধিহীন সীমনা, হয়তো এয়াই ভাল পোৱাৰ অন্য এক নাম।